বিরোধী ঐক্য মঞ্চৰ অসমৰ জৰুৰী বৈঠক মহানগৰীৰ এখন হোটেলত জৰুৰী বৈঠকৰ আয়োজন কৰা হৈছে বৈঠকত মিলিত হ'ব ঐক্য মঞ্চৰ প্ৰত্যেকগৰাকী সভাপতি সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠকখন শেহতীয়া নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পাছত বৈঠকৰ সিদ্ধান্ত গ্ৰহণ কৰে আসন ভাগ বতৰাক লৈও বৈঠকত আলোচনা হোৱাৰ সম্ভাৱনা আছে লক্ষণীয়ভাৱে বৈঠকত উপস্থিত নাথাকে অসত অজিত কুমাৰ ভূঞা উপস্থিত নাথাকে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ সয়বজার পৰা যেতিয়া এই গুৰুত্বপূৰ্ণ বৈঠকখন আহ্বান জনোৱা হৈছে আৰু মহানগৰ এখন হোটেলত আহ্বান জনোৱা হৈছে এই গুৰুত্বপূৰ্ণ বৈঠকখন যেতিয়া কংগ্ৰেছৰ কেহতে নিৰ্বাচনত বিপৰ্যয়ৰ পাছতে এই বৈঠকৰ আহ্বান জনোৱা হৈছে এই বৈঠকৰ বৈঠকতে কেবাটাও বিষয়ৰ সন্দৰ্ভত আলোচনা কৰাৰ সম্ভাৱনা আছে বিৰোধী ঐক্য মঞ্চ অসমৰ জৰুৰী বৈঠক মহানগৰ এখন হোটেলত জৰুৰী বৈঠকৰ আয়োজন কৰা হৈছে বৈঠকত মিলিত হ'ব ঐক্য মঞ্চৰ প্ৰতিগৰাকী সভাপতি সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠকখন আৰু শেহতীয়া নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পাছত বৈঠকৰ সিদ্ধান্ত গ্ৰহণ কৰি 6 বজাত আহ্বান জনোৱা হৈছে এই বৈঠকখন বিৰোধী ঐক্য মঞ্চৰ অসমৰ জৰুৰী বৈঠক মহানগৰীৰ এখন হোটেলত জৰুৰী বৈঠকৰ আয়োজন কৰা হৈছে বৈঠকত মিলিত হ'ব ঐক্য মঞ্চৰ প্ৰত্যেকগৰাকী সভাপতি সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠকখন শেহতীয়া নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পাছত বৈঠকৰ সিদ্ধান্ত গ্ৰহণ কৰে আসন ভাগ বতৰাক লৈও বৈঠকত আলোচনা হোৱাৰ সম্ভাৱনা আছে লক্ষণীয়ভাৱে বৈঠকত উপস্থিত নাথাকে অসত অজিত কুমাৰ ভূঞা উপস্থিত নাথাকে ৰাইজৰ দলৰ সভাপতি অখিল গগৈ 6 বজাৰ পৰা যিহেতু এই গুৰুত্বপূৰ্ণ বৈঠকখন আহ্বান জনোৱা হৈছে আৰু মহানগৰ এখন হোটেলত আহ্বান জনোৱা হৈছে এই গুৰুত্বপূৰ্ণ বৈঠকখন যিহেতু কংগ্ৰেছৰ শেহতীয়া নিৰ্বাচনত বিপৰ্যয়ৰ পাছতে এই বৈঠকৰ আহ্বান জনোৱা হৈছে এই বৈঠকতে কেইবাটাও বিষয়ৰ সন্দৰ্ভত আলোচনা কৰাৰ সম্ভাৱনা আছে বিৰোধী ঐক্য মঞ্চ অসমৰ জৰুৰী বৈঠক মহানগৰ এখন হোটেলত জৰুৰী বৈঠকৰ আয়োজন কৰা হৈছে বৈঠকত মিলিত হ'ব ঐক্য মঞ্চৰ প্ৰতিগৰাকী সভাপতি সন্ধিয়া 6 বজাত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠকখন আৰু শেহতীয়া নিৰ্বাচনত কংগ্ৰেছৰ বিপৰ্যয়ৰ পাছত বৈঠকৰ সিদ্ধান্ত গ্ৰহণ কৰি 6 বজাত আহ্বান জনোৱা হৈছে এই বৈঠকখন আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা